গুৰেশ্বৰত মানসিক বিকাৰগ্ৰস্ত ব্যক্তি সন্ধানহীন। বাক্সা জিলা গুৰেশ্বৰ থানা অন্তৰ্গত 2 নম্বৰ গুৰেশ্বৰ বেঙেনা আটি গাঁৱৰ নিবাসী সানাৰাম ডেকা আৰু কামিনী ডেকাৰ পুত্ৰ প্ৰবীণ ডেকা যোৱা 8 মে'ৰ পৰা সন্ধানহীন হৈ আছে। ওখ প্ৰায় 5 ফুট মিঠাবৰণীয়া লং পেণ্ট আৰু চাৰ্ট পৰিধান কৰা অসমীয়া ভাষা ক'ব পৰা ব্যক্তিজনৰ কোনো সদাশয় ব্যক্তিয়ে সন্ধান পালে ওচৰৰ থানা নতুবা দূৰভাষ নম্বৰ 7399516406 নতুবা 8822169 05 যোগাযোগ কৰিবলৈ পৰিয়ালবৰ্গই অনুৰোধ জনাইছে। টেক্সট ৰিপৰ্ট নিউজ এক্সপ্ৰেছ অসম।